হেল্ল' এভ্ৰান ৱেলকাম নেনেল ৱেলকআপ নৰ্থ ইষ্ট আৰু আজি একদম প্ৰথম এটা মানে ট্ৰাই কৰিছোঁ এটা মিনি ব্লগ বনাবলৈ আশা কৰোঁ সকলোৱে ভাল পাব আৰু এতিয়া আমি গৈ আছোঁ এফালে এফালে গৈ আছোঁ মানে পাহাৰৰ ফালে গৈ আছোঁ আৰু দেখিছে বাইকখন এইডোখৰত ভাগিলে আৰু এইফালে ভাগিলে যিহেতু মোৰ ভগৱানে মানে বেলেগে একজেণ্ট কৰিলে তো এতিয়া গেটখন খুলি লওঁ তাৰপিছত ক'ত গৈ আছোঁ কি কথা আপোনালোকে দুজন বিকি গম পাবই আৰু গেটখন খুলি লৈছোঁ আৰু আশা কৰোঁ সকলো ভালে আছে আৰু বিহু বহুত ধুনীয়াকৈ মানে গ'ল বুলি আশা কৰিছোঁ সকলোৰে আৰু মোৰো ভালে ভালে গ'ল আৰু এতিয়া গাড়ীখন উলিয়াই লৈছোঁ কাৰণ আৰু লগত দুজন তিনিজন যাব কাৰণ অকলে ঘূৰি ভাল নালাগে লগত কেইজনমান থাকিলে ভাল লাগে যিহেতু মানে চব কাম অকলে ভাল নালাগে কিছুমান কামেই অকলে ভাল লাগে ন ত' এতিয়া ওলাই যাওঁ আৰু তাৰপিছত এইটো হৈ গ'ল দুপাং চেণ্টাৰটো যিটো আছাম অৰুণাচলৰ মানে বৰ্ডাৰত পৰে আৰু ইফালৰ ছাইডটো পূৰা অৰুণাচলত পৰি যায় আৰু এইটো চাইড আছামত পৰি যায় তো ইয়াতে বজাৰটো কৰি লৈছোঁ কি কি খামগৈ মানে পাহাৰত আৰু যিহেতু পাট চাত বনাছ ছিষ্টেম নাই আমাৰ তো গেছ হৈ আছে আৰু গেছ হোৱাৰ কাৰণে গেছৰ ফাষ্ট এটা লৈ আহিছোঁ গেছৰ ফাষ্টটো খাই ল'ম যিহেতু হাঁহ খোৱাৰ কথা আছে আৰু পৰিৱেশটো চাওকি ধুনীয়া পৰিৱেশ আৰু মানে ইয়াত কি হয় শিল পানী নিব আহে পূৰা মানুহবিলাকে আৰু ট্ৰেক্টৰ মানে পূৰা লাগি থাকে আৰু এই দেখিছে এইফালেও লাগিয়ে আছে আৰু আমি এডোখৰতে খাম বুলি ভাবিছোঁ আৰু ই হাঁহটো বৰ্তমান মৰাত ব্যস্ত হৈ আছে আৰু এইফালে জুই ধোৱাত ব্যস্ত মানে যদি আমি অহা যিহেতু দেৰি হৈ যায় আৰু দেৰি হৈ যোৱাৰ কাৰণে কি হয় অকণমান যদি টাইম ৰখি যাওঁ তেন্তে আমাৰ ৰাতি হৈ যায় মানে আৰু সদায়তো আমাৰ দেৰিয়ে হয় বাৰু আৰু ইয়াত জুই ধৰি আছে মানে ইয়াত কি হয় ইয়াত দেখিছে যিটো দেখিছে বালি কুহিয়া নে শিল কুঁহিয়াৰ কিবা হয় এইটো ত' ইয়াত মানে কি হয় মানুহখিনিয়ে বনাই খায় আৰু এইটো হৈ গ'ল পিঁয়াজ চিয়াঁজ ধুনীয়াকৈ কটা আছে বিলাহী চাফা কৰা নাই অকল কেৰাহী এটা লৈ অহা আছে আৰু মানে ৰুটি লৈ অহা হৈছে আৰু আজি কোমোৰা নাই আৰু হাঁহটো চাওক বিলাহীৰ লগত বনোৱা হৈছে মানে কোমোৰা থকা হ'লে ভাল লাগিলে জহা কোমোৰাৰ লগত বেছি টেষ্টি হয় সেয়াই আৰু পাহাৰতনো কি পাব ইয়াত ইমান বস্তু মানে কি বনাবলৈ ইমান ইয়াত ভাল নালাগে মানে ইয়াত যি যেনেকৈ বনালোঁ খাবলৈ ভাল লাগে আৰু পৰিৱেশটো চকীত ধুনীয়া হৈ আছে আৰু এইটো লাষ্টত মানে কি আৰু ৰুটিৰ লগত মাংসটো অলপ খাই ল'লোঁ তাৰপিছতে ভিডিঅ' কৰিলোঁ আৰু ভোকত ৰখিব নোৱাৰিলোঁ মানে সেইকাৰণে খাই দিলোঁ আৰু পৰিৱেশটো চকীত ধুনীয়া পৰিৱেশ আহিব পাৰে ইয়াত আৰু নেক্সট লগ পাই আছোঁ এটা